উই আর ব্যাক গাইস আহক গাইস আজি আমি সাগুকি ভাই কেনে ধরনের কন্টেন্ট চলে আছে রকি ভাই আজি আপনি কেনে ধরনের কন্টেন্ট চলে আছে আপনাদের ভাইরাল দেখি হইছে ভাইরাল মানে কোন মাথা তো তাস হবে রইব এটা এটা এঙ্গেল পাব লাগিব আচ্ছা মোটে পার নাই সাউ কল দিকে তো ফেলে কেন কি সিস্টেম পাব পায় সাগর হবে বেশি প্রবলেম নকো এখন স্টার্ট করি মই ইতিমধ্যে চালখনত আমাৰ এতিয়া প্ৰথম এইখিনি লোৱা মানে তখন ধৰিছে কিন্তু আমাৰ এটা প্ৰতি ষ্টেপত মানে প্ৰতিটো ষ্টেপত আমাৰ ছয় ইঞ্চি কৈ দাম আছিলে চাৰে তিনি ফুটৰ পৰা ছয় ইঞ্চি নামিলে তিনি ফুট আহিলে তিনি ফুটৰ পৰা আকৌ ছয় ইঞ্চি নামিছে মানে এতিয়া আঢ়ৈ ফুট আছে মই বেছি প্ৰব্লেম নকৰোঁ সমস্যা মাৰিব খাব লাগে আমাৰ ইতিমধ্যে খেলখনৰ উইনাৰ আছিলে ৰাইফুল ইছলাম ছেকেণ্ড আছিলে ছাকিউল ইছলাম এই ৰিজাল্ট ফাৰ্ষ্ট ছেকেণ্ড হৈছিলে আৰু আমি গিফ্ট দিবলৈকে আমি গিফ্ট দিছোঁ আমাৰ ইতিমধ্যে খেলখনত মানে আমি ফাৰ্ষ্ট উইনাৰ হোৱাৰ কাৰণে আমি এইটো গিফ্ট দিছোঁ নেক্সট আমাৰ খেলখনত ছেকেণ্ড হৈছিলে ছাকিউল ইছলাম খেলখন খেলি কেনেকুৱা লাগিছে